তুমি মালা আহিলা? আচ্ছা আহিলো। অনেস আহিলা? অনেস অ স্যার আহিলো। অ স্যার কাইসব নেটওয়ার্ক থকা জায়গা আছে না? তই নেটওয়ার্ক আছে? বিদিশা, ঋষিকন্যা, অঙ্গনা, অনন্যা, কোন হা নাই, প্রজন্যা আৰু ৰাজনন্দিনী? প্রজন্যা আৰু ৰাজনন্দিনী অহা নাই ন? হয় না গিৰিবলা? অ ছাৰ হয়, হে দুজন নাই অহা। অ ৰাজনন্দিনী সোমাইছা? ৰাজনন্দিনী আহিলা? অ ঠিক আছে। এতিয়া কথা হল কি, ৰাজনন্দিনী প্ৰব্লেম পাইছা মোক। ৰাজনন্দিনী এটা অংক দিছে, মই এইটো কৰি দিম বাৰু। তোমাৰ এইটো অলপ দীঘল হৈছে, আগৰ নিয়মটোত কৰিব নালাগে, ছুটি নিয়মত কৰিব পাৰি দেই। শুনিছা? তাৰপাছতে আৰু বাকীকেইটা অংক কিমানলৈকে কৰিব পাৰি? কোৱা ছাৰ, এইকেইটা কৰিছিলো, বাকীকেইটা অ তুমি তাৰমানে সেই চেপ্টাৰটো গোটেইকেইটা কৰিলা নেকি? অ ছাৰ কৰিছিলো। ছাৰ 11 নম্বৰ যে যথাৰ্থতা, মানে উত্তৰ যথাৰ্থতা উল্লেখ কৰিবলৈ কৈছে ছাৰ, 11 বি মানে দুইটো কি মানে উল্লেখ কৰিম, এ কোণৰ কোনো মানৰ বাবে চে কে 12/5 বুলি যে দিছে, সেইটোতো মানে হব নোৱাৰে, হব মানে হব পাৰে নোৱাৰে, কেলে নোৱাৰে কাৰণটো কব লাগিব। অ ছাৰ তাৰমানে শুনা, তোমাক সেই কথাটো তোমাক এতিয়া কৈ দিম বাৰু। তাৰমানে তুমি এটা কথা মন কৰা যে চাইনে আৰু কচে মানটো সদায় একতকে সৰু হব। কেলে সৰু হব কোৱাচোন বাৰু, কাৰণটো কোনে কব পাৰিবা? চাইনে আৰু কচে মানটো সদায় একতকে সৰু হব, বাকীবোৰ ক্ষেত্ৰত সেইটো প্ৰব্লেম নাই, চাইনে আৰু কচে মানটো সদায় একতকে সৰু হব, কাৰণটো কি? কাৰণ মানে অতিভুজতকে কোনো এটা কোনো সন্নিহিত বাহু আৰু বিপৰীত বাহু ডাঙৰ হব নোৱাৰে। অ সেইটোৱেই কাৰণ, তাৰমানে অতিভুজটোৱাল সদায় চাইনে আৰু কচে অনুপাতটো হল B/S আৰু P/S। ৰাজনন্দিনী শুনি আছা? শুনি আছা? তাৰমানে B/S আৰু P/S, গতিকে H2 যিহেতু তলত, H2 তলত মানে ডাঙৰ বাহুটো তলত, গতিকে ডাঙৰ বাহুটো যেতিয়া এই তলৰটো সদায় ডাঙৰ হব, সি একতকে সদায় সৰু হব। বুজি পালা? বুজি পালা নে? তাৰমানে চাইনে আৰু কচে অনুপাতটো সদায় একতকে সৰু হব, সেইকাৰণে চাইনেৰ বিপৰীতটো বা বিপৰীতটো একতকে ডাঙৰ হব, অবভিয়াছলি ডাঙৰ হব, হব নাই ডাঙৰ, ডাঙৰ হব নাই? বুজি পাইছা নাই কথাটো মই কি কৈ আছো? যদিবা চাইনে কচে মানটো 5/12, তেতিয়াহ'লে চেকে মানটো 12/5 হব, তাৰমানে একতকে ডাঙৰ হব নাই, তেনেহ'লে হব নাই? ৰাজনন্দিনী হব নাই? অ ছাৰ বুজি পালা নাই কথাটো মই কি কৈ আছিলো? বুজি পালা নাই ভগ্নাংশত থকা কথাই কৈছো। ভগ্নাংশ মানে কিনো? ভগ্নাংশ মানে তুমি একতকে ডাঙৰ সৰুটো গম নাপাম নেকি ভগ্নাংশত? আমি তলৰ সংখ্যাটো যদি ডাঙৰ হয়, অ তলৰ সংখ্যাটো ডাঙৰ হলে একতকে সৰু, তলৰ সংখ্যাটো সৰু হলে একতকে ডাঙৰ, ক্লিয়াৰ হল নাই কথাটো? ক্লিয়াৰ হল? ঠিক আছে। এতিয়া তোমাৰ কোৱা সেই 11/5 মানে কোনো এটা কোণ থিতাৰ বাবে চাইন থিতা ইকুৱেল টু 4/3, সেইটোৰ মানে কাৰণ মানে সেই অতিভুজডাল সেই বাকী বাহু দুটাতকে ডাঙৰ মানে সৰু হ'ব নোৱাৰে।
না তুমি সেইটো কারণে কারণটো চোৱা, তোমালোকে পেজ নাম্বার 218 চোৱাচোন, পেজ নাম্বার 218 চোৱা, পেজ নাম্বার 218 চোৱা, তাত এটা মন্তব্য চোৱা, এইটো এটা সমকোণ ত্ৰিভুজৰ অতিভুজডালে দীঘতম বাহু, গতিকে সাইন আৰু কসৰ মান সদায় একতকৈ সৰু বা বিশেষ ক্ষেত্ৰত একৰ সমান হ'ব পাৰে। আৰু এতিয়া বুজি পালা কথাটো, বুজি পালা প্ৰীতিমালা? তাৰপাছতে এতিয়া তোমালোকে ইয়াৰ মই 6 নম্বৰ প্ৰশ্নটো তোমালোকে কেনেকে কৈছা চাবা, মই কৰি দিম। আৰু বাকীবোৰে কোৱাচোন, ঋষি কন্যা কৰিলা নে গোটেইখিনি? তাৰপাছত অনন্যা, অনন্যা আৰু অংগনা কি কি কৰিলা? অনন্যা ছাৰ 1 2 3 4 5 6লৈকে কৰিলো, বাকীখিনি মই নাই কৰা, বাকী 11 কৰিলো। বাকী 7 8 9 10 কিটা অলপ অলপ প্ৰবলেম পাইছা ন? ন ঠিক আছে, হ'ব, তাৰপৰা ঠিক আছে ঠিক আছে। এইটো অংগনা, অংগনা 8 আৰু 10টো নোৱাৰিলা, হ'ব কাশ্যপ, শুনিলো কাশ্যপ, কাশ্যপ 7 8 9 10 নাই কোৱা, ঠিক আছে। তাৰপাছতে অন্নেশ, অন্নেশ আকৌ ঠিক আছে বাৰু, হ'ব আৰম্ভ কৰোঁ মই এতিয়া। আমি 6 নম্বৰটো কৰিম, এ দিছে, এ আৰু বি সূক্ষ্ম কোণ, চবেই বোৰ্ডখন দেখিছা নাই, বোৰ্ডখন দেখিছা, এতিয়া চোৱা আপোনাৰ মাতটো ফাটি ফাটি আহিছে, এতিয়া আহিছে মাতটো, AC/AB ঠিক আছে, তেতিয়া এতিয়া কস এ ইকুয়াল টু কস বি আছে আমাক, এতিয়া আমি কি পালো, AC/AB চোৱা, এ বি কি পালোগে আমি, এ চি ইকুৱেল টু বি চি পালো,
এ সি লগত বি সি সমান তাহলে সমান কোনৰ আ কি বোর্ডখন স্যার বোর্ডখন নাই এতিয়া নাই এতিয়া আছে নাই নাই নেটৱৰ্কৰ প্ৰবলেম হৈছে নেকি এতিয়া আছে নাই স্যার নাই আছে হ্যাঁ নাই নাই রোবা রোবা এটা আছে না এটা নাই হ্যাঁ এটা কলা কিবা আছে না ও কলা কি লাইছে কলা কে এটা দেখিছ এ বি সি এতিয়া কস এ ইকুয়াল টু এতিয়া কস এ ইকুয়াল টু কস বি হলে এটা কি হব কোৱাচোন কস এ ইকুয়াল কস বি হলে কি হব এ সি ইকুয়াল টু এ সি ইকুয়াল টু বি সি হব এতিয়া এ সি লগত যদি বি সি সমান হয় এতিয়া কোন এ সমান কোন এ সমান কোন বি হব হব নে হব নাই হব হব এতিয়া আলটিমেটলি আলটিমেটলি বুজি পালা নে এতিয়া ৰাসনী বুজি পালা নে ৰাসনী কৰিলোঁ কৰিলোঁ ছাৰ এই যে উদাহৰণত যে কোৱা এই তেতিয়া মানে তেতিয়ালে এঘাৰৰ দুইটো কাৰণটো আকৌ বা কৈ দিয়কচোন এঘাৰৰ দুই কাৰণটো মই কম ৰবা এইটো ঠিক কৰি লওঁ কম ছাৰ এইটো ভালকে বুজি নেপাল তাৰমানে ক এতিয়া দেখি আছ নাই বিদিশা দেখি আছ নাই দেখি আছো সন্নিহিত বাহু ডিভাইডেড বাই অতিভুজ বি কোণৰ সন্নিহিত বুলি দিয়া আছে তেতিয়াহলে এ সি হব বি সি হব এ সিৰ লগত বি সি সমান হলে সমান হব এই লগত বুজি পালি বুজি পাইছ নাই বিদিশা ছাৰ পালো খালি মাতটো পাতি পাতি আছে এতিয়া মাতটোত নেটৱৰ্কৰ প্ৰব্লেম উপায় নাই এতিয়া মই এতিয়া সাত নম্বৰটো যোনে কৰা নাই মই তাক কৈছো কট থিটা মান ছেভেন বাই এইট আছে অনুপাতটো কস আৰু চাইনৰ মান উলিয়াই এক নম্বৰত বহাই দিলে হৈ গ'ল আৰু দুই নম্বৰটো একো প্ৰব্লেমেই নাই কস স্কোৱাৰ থিটাটো কিমান হ'ব ছেভেন বাই এইট হ'ল স্কোৱাৰ হ'ব এতিয়া কস থিটা মান ছেভেন বাই এইট কস আৰু চাইন মান উলিয়াম তাত পাতি দিম তেতিয়াহ'লে উত্তৰটো ওলাই যাব শুনিছনে কথাটো কৰা নাই বুজি পাইছ নে বুজি পাইছ নে বুজি পাইছ পাইছ কথাটো
কপন তোমাল কটা আনটিটার কষ্ট মানুলিবা লেবে পাতি দিবা ওলাই যাব তাব আঠ নম্বৰটো তোমালকে কৈছে যে হবনে পৰীক্ষা কৰা কবে মাত্ৰ নম্বৰটো চাই দিয়া আঠ নম্বৰ দেখা না বোৰ্ডখন ইয়াত কৈছে কি থ্রি কটে ইকুয়াল টু ফোর এতিয়া কটে ইকুয়াল কিমান হব ঠিক আছে এতিয়া আমি টেনে মানটো উলিয়ালো টেনে মানটো উলিওৱাৰ পাছত আমি উলিয়াব লাগে কছে আৰু চাইনে মান উলিয়াব লাগে আমি কছে আৰু চাইনে মান এতিয়া আমি কটে মান যেহেতু ফোর বাই থ্রি কটে টু ফোর বাই থ্রি ফোর বাই থ্রি তেতিয়াহলে ইকুয়াল টু কে ধরলো কটে টু কি আছিলে কটে কি আছিলে পি বাই বি নে বি বাই পি বি বাই পি বি বাই পি ইকুয়াল টু ফোর বাই থ্রি ইকুয়াল টু কে এতিয়া বি ইকুয়াল টু হল আর হল এটা এটা স্কয়ার বলে এটু লাভ 25 কে স্কয়ার মানে দ্যাট মিন্স এ ইকুয়াল টু 5 কে এ ইকুয়াল টু 5 কে উলাই গলো আর এ সমান 5 কে উলা মানে সাইন আর লাভ নাই হ্যাঁ লাভ নাই হ্যাঁ চাইনে আৰু কছে মান উলিয়াই তোমালোকে লেফট হেণ্ড চাইডটোত পাতিবা টেনৰ মান পাছত ৰাইট হেণ্ড চাইড বেলেগকে কৰিবা দুই সমান লাইনে দুটা উলাই সমান লাইনে এতিয়া এতিয়া বাকীবোৰে বুজি পালা নে যিবোৰে নাই কৰা বুজি বুজি পালা নে বাদী এতিয়া নটো একেইটো কৈছে যে এ বি চি বি কোণ সমকোণ টেন মান বাৰু উঠি তেনে তলৰ মানবিলাক উলিওৱা ইয়াত কি কৰিব লাগিব বি কোণ সমকোণ সাপেক্ষে এবাৰ মান উলিয়াব লাগিব সি কোণ সাপেক্ষে মান উলিয়াব লাগিব দুবাৰ কৰিব লাগিব এবাৰ এই কোণ সাপেক্ষে উলিয়াব লাগিব অনুপাতটো মই অকণমান দেখাই দিছো কাৰণ বি কোণ সমকোণ বুলি কৈ দিছে এইটো এ বি চি এইটো নবৌ নেকি তেতিয়াহ'লে এতিয়া বি কোণ সমকোণ হ'লে এতিয়া এ কোণ সাপেক্ষে এবাৰ উলিয়ালো এতিয়া এই কোণ সাপেক্ষে চাই এতিয়া উলিয়াব লাগিব টেন এ মানটো যিহেতু ওৱান বাই ৰুট থ্ৰি টেন এ মানটো ওৱান বাই ৰুট থ্ৰি ওৱান বাই ৰুট থ্ৰি হ'লে কি হ'ব বি চি বাই বি চি বাই এ বি ইকুৱেল টু ওৱান বাই ৰুট থ্ৰি এতিয়া ইকুৱেল টু কে এতিয়া বি চি ইকুৱেল টু হ'ব কে অকল ওৱান কে আৰু মানে এ বি ইকুৱেল টু হ'ব ৰুট থ্ৰি কে দেখিল নাই লিখিছানে বৰ্ডখন নাই
নাই অহা মানে মইতো এতিয়া ওপৰত থৈছো, অথনি তলত থৈছিলো, এতিয়াতো যাব লাগে। এতিয়া আহিছে, মাজে মাজে নাইকিয়া যায় নে? কি উলিয়াম? এ চি স্কোয়াৰ ইকুৱেল টু উলিয়াম, এ চি স্কোয়াৰ ইকুৱেল কিমান? এ বি স্কোয়াৰ প্লাছ বিচি স্কোয়াৰ। এতিয়া এ বি মানটো হব কিমান আছিলে? এ বি মানটো, এ বি মানটো আছিলে ৰুট থ্ৰী কে, হয় নাই? এতিয়া ৰুট থ্ৰী কে হোল স্কোয়াৰ প্লাছ এইটো কি আছিলে, কে স্কোয়াৰ। এতিয়া ৰুট থ্ৰী কে হোল স্কোয়াৰ থ্ৰী কে স্কোয়াৰ প্লাছ কে স্কোয়াৰ গলো ফোর কে স্কোয়ার, মানে এ সি গল তো হব টু কে, এ সি গল টু কে ওলাই গল। ওলাল নাই? ওলালে ওলাল নাই? ওলালে এ সি গল টু কে ওলালে। এতিয়া করি গৈছা নে? করি গৈছা? করি গৈছা? ঠিক আছে। এতিয়া এ সি মান টু কে ওলোৱা পাছত আমাৰ কাম কি হব? এতিয়া আমাৰ কাম কি হব? আমি এতিয়া চাইন এ উলিয়াম, কষ্ট সব উলিয়াব পাৰিম। এতিয়া আমি আগত আগলে যাওঁ, এইটো চোৱা। এতিয়া চাইন এ কি হব? চাইন এ অনুপাতটো কি হব? প্ৰথম কোৱাচোন, চাইন এ অনুপাতটো কি হব? ছবিটো চাই কোৱা, চাইন এ অনুপাতটো বি চি বাই এ চি, তাৰমানে সন্মুখ বা অতি। আৰু এতিয়া আমি মানটো হব লিখিম, চাইন এ লিখিম বি চি বাই এ চি। বি চি কিমান আছিল কৈ দিয়া, বি চি কিমান আছিল, বি চি কিমান আছিল? কে। আৰু এ চি মান টু কে, ওৱান বাই টু। এতিয়া কছ এ মান কিমান হব তেনেহলে? কছ এ কিমান হব? ছবিটো চাই কোৱা, এ বি বাই এ চি, এ বি মান কিমান আছিলে? ৰুট থ্ৰী কে, হয় নাই? হয় নাই ৰুট থ্ৰী কে? কে কে কটা কটি গল, ৰুট থ্ৰী বাই টু, ৰুট থ্ৰী বাই টু। এতিয়া চাইন চি কিমান হব? চাইন চি কিমান হব? বি চি বাই এ চি, তাৰমানে এই কছ এ মানটো আৰু তেনেকে কছ চি মানটো কিমান হব? কছ চি মানটো এইটো হব বি চি বাই এ চি, ওৱান বাই ওৱান বাই টু। এতিয়া মাতটো অহা নাই, শুনিছানে? এতিয়া আহিছে, আগতে যিখিনি কৈছিলে সেইখিনি নুশুনিলো। না না, একো কোৱা নাই বাৰু, এই অংকটো এতিয়া কৰিবলৈ কৈছিলো, এনে কোৱা নাই। হল, পাতি হল নাই? হল ছাৰ, পাতি হল। ঠিক আছে, এতিয়া এইটো এইটো হৈ গল। আমি কৰিম এতিয়া দহ নম্বৰ, দহ নম্বৰটো অলপ হিঞ্জি দিছো। দহ নম্বৰটো কৈছে
পাইথাগোরাস সূত্রটো কি হবো স্যার আপনার মাতো ফাটি ফাটি আইছে এটা শুনিছা নাই তোমালোকৰ মাত শুনিছো মই স্যার শুনিছো খালি বোর্ড খন উলোৱা নাই এতিয়া নাই উলোৱা ওলাইছে এতিয়াও নাই উলোৱা নাই উলোৱা হা নাই উলোৱা এতিয়া ওলাইছে নাই এতিয়া নাই উলোৱা এতিয়া ফোন নাই উলোৱা যদি এতিয়া ওলাইছে নাই এতিয়া ওলাইছে হা এতিয়া অংকটো বুজি পালা নাই তোমালোকে ইয়াত মান বহাই দিলে ওলাব নাই এতিয়া একশ মান ওলাব নাই ওলাব নাই মই কিউআৰটো এক্স নধৰাকে ডাইৰেক্ট 25 মাইনাছ কিউআৰ কৈ পেলাইছিলোঁ তাৰপিছত লাষ্টত তেনেকে কিউআৰ ইকুৱেল টু 12 চেণ্টিমিটাৰ উলিয়াই পেলাইছিলোঁ হ'বনে হ'ব হ'ব তেনেকে কৰিছিলোঁ হ'ব হ'ব হ'ল এতিয়া পাতি হ'ল নে হ'ল হ'ল অংগনা অনন্যা হ'ল হ'ল ছাৰ এতিয়া পাৰিবানে অংগনা অনন্যা পাৰিবানে এতিয়া পাৰিম ছাৰ এতিয়া এঘাৰ নম্বৰ একটো চোৱা তেনে মান সদায় একতকে সৰু সত্য নে অসত্য অসত্য কাৰণ তেনে মানটো সদায় একতকে সৰু হ'ব নোৱাৰে কাৰণ কেলে লম্ব আৰু ভূমিটো আমাৰ দুইটা বস্তু তাৰমানে সদায় একতকে সৰু নহয় মানে নিৰ্দিষ্ট নহয় তাৰমানে লম্ব আৰু ভূমি যিহেতু অনুপাত গতিকে লম্ব আৰু ভূমি অনুপাতটো সদায় নিৰ্দিষ্ট নহয় সেই একতকে সৰু সদায় নহয় সেইকাৰণে সেইটোৱে কথা অন্য কাৰণ নাই বুজি পালা বুজি পালা নাই তেনে লম্ব আৰু ভূমিৰ মানটো সদায় একতকে সৰু নহয় কেলে লম্ব আৰু ভূমি লম্ব তুমি এবাৰ তিনি ল'লা এবাৰ ভূমি চাৰি ল'লা এবাৰ ভূমি চাৰি এবাৰ লম্ব তিনিও ল'ব পাৰিবা পাৰিবা নাই তাৰমানে তেনে মানটো বাৰু বাৰু তেনে এতিয়া টেন এ ইকুৱেল টু লিখিলো মই 4/3 ইয়াত এইটো গ'ল p/b এবাৰ টেন এ লিখিলো 3/4 এতিয়াও p/b তাৰমানে কথাটো এনেকুৱা কেতিয়াবা পি মানটো তিনি হ'ব পাৰে বি মানটো চাৰি হ'ব পাৰে নিৰ্দিষ্ট হয় জানো হা নহয় গতিকে তেনে মানটো সদায় একতকে সৰু নহয় বুজি পালা শুনিছানে শুনিছা নাই এই কোণৰ কোনো মানৰ বাবে চেক এ মান 12/5 তাৰমানে এইটো একদম চিম্পুল কথা তুমি কছ এ মান একতকে সৰু হ'ব লাগিব তলত 12 ওপৰত 5 এইটো সদায় কি হ'ব একতকে সৰু গতিকে চেকে মানটো তুমি লিখি দিলা চেকেটো
জানো মই এতিয়া জেগাটো চেঞ্জ কৰিব লাগিব ৰবা এতিয়া শুনিছা নাই সত্য বুজি পালা নাই প্ৰীতিমালা পালো খালি কাৰণটো কি বুলি লিখিম কাৰণটো কেলে মই কৈ আছো দেখোন কাৰণটো কছ এ মানটো সদায় একতকে সৰু হয় নে নহয় উল্টা হয় নাই কছ এ ইকুৱেল টু ওৱান বাই চেক এ হয় নে নহয় হয় তেনেহলে আকৌ তেনেহলেতো উল্টাটোৱে হব উল্টাটো হলেতো সদায় এইটো একতকে ডাঙৰে হব চেক এ মানটো বুজি পাইছা নাই কথাটো কি কৈ আছো মই প্ৰীতিমালা পাইছো মানে এইটো যে এ কোণৰ কোনো মানৰ বাবে sec a equal to 12 by 5 এইটোৱে মানে বুজাইছে যে একতকে ডাঙৰ হ'ব পাৰে সেইটো বুজাইছে নি মই তোমাকনো কি কৈ আছো মই কৈছো যে cos a টো sec ৰ sec a টো কাৰ উল্টা cos a উল্টা হয়নে নহয় সেইখিনিকে বুজিলো মানে এতিয়া 12 বাই 5 এ বেলেগবোৰটো বুজাব পাৰে মানে এতিয়া মানে বেলেগবোৰ সবতে একেটাই হ'ব তুমি কেলে বুজা নাই কথাটো যে cos a মানটো সদায় বুলি কৈছো নাই মই শব্দটো cos a মানটো সদায় একতকে সৰু হয়নে নহয় হয় তেনেহলে sec a মানটো সদায় একতকে ডাঙৰ নহ'ব নেকি কেলে উল্টা নহ'ব জানো উল্টা হ'লেতো সদায় ওপৰলৈ যাব সংখ্যাটো সেইটো বুজিছো কিন্তু মানে প্ৰশ্নটো দিছে যে এ কোণৰ কোনো মানৰ বাবে sec a equal to 12 by 5 একতকে হেই বুলি নাই দিয়া নহয় মানে এটোৱে একতকে ডাঙৰটোৱে বুজাইছে নেকি সেইটোৱে বুজাইছে তুমি অনুপাতটো চোৱা 12 by 5 মানে 5 এ 12 হৰণ কৰিলে ডাঙৰ নহ'ব নেকি একতকে বুজি পালো এতিয়া ইমান দেৰি লাগে এইটো কথা বুজোতে তুমি cos a কোণৰ যি মানেই নহওক লাগিলে সদায়তো cos a মানটো একতকে সৰুৱে হ'ব a কোণৰ যিকোনো মানৰ বাবে তুমি লিখিব লাগিব যে a কোণৰ যিকোনো মানৰ বাবে cos a মানটো সদায় একতকে সৰু যিহেতু cos a পূৰণ sec a equal to 1 গতিকে sec a মানটো 1 by cos a গতিকে ই সদায় একতকে ডাঙৰ হ'ব মানে a মানটো একতকে ডাঙৰ সেইটোৱে কথা বুজি পালা ছাৰ আৰু তাৰ পাছতো কি আছে তাৰ পাছতো cosecant of angle a সংক্ষিপ্ত ৰূপ হিচাপে cos a ব্যৱহাৰ কৰা হয় হয় নে নহয় এটো নহয় অসত্য কাৰণ cosecant of angle a কাৰণটো বেলেগ লিখিবলগীয়া নাই তাত cosecant of angle a cosec a cos a নহয় সেইটোৱে কাৰণ বেলেগ বেলেগ নাই বেলেগ কথা নাই তাত তাৰপিছত next cos a আৰু a মানে কটৰ লগত এ পূৰণ হৈ থকাটো বুজোৱা নাই মানে এইটো কট এটো হৈছে এটা কোণৰ কটৰ অনুপাতটো বুজাইছে বুজি পালা কথাটো বুজি পাইছানে মানে কটৰ লগত নকৰিলে নিলিখিলে তাৰ কোনো অৰ্থ নাথাকে ছাৰ তেনেকে লিখিব পাৰিম নেকি কাৰণটো পাৰিবা এইটো অৰ্থ নাথাকে মানে সেইটো সেইটো নহয় মানে কট আৰু এইটো লিখিবা যে কট আৰু এ পূৰণফল কটে নহয় ক
কট কট এ মানে হইছে এ এটা অনুপাত এটা অনুপাত লিখিবা কট কট এ মানে হইছে এটা অনুপাত বুঝি পাইছা কোটেনজেন্ট অফ অ্যাঙ্গেল লিখিলে কোনো হয় না না কি কলা মানে মই এনেকে লিখিলো কিয়নো কটের অর্থ মই এনেকে লিখিছিলো কিয়নো কটের অর্থ হল দা কোটেনজেন্ট অফ অ্যাঙ্গেল এ হব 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 লিখিলে হলে তো একো নাই এইবিলাক চিন্তা কৰিব লাগে কিবা এটা লিখিলে হল যিটো জানা লিখিলে হল আৰু আছে নেকি কিবা নাই নহয় আৰু আছে নেকি নাই এতিয়া কথাটো শুনা তোমালোকক যিটো পিছৰ চেপ্টাৰটো এটা ভিডিঅ' মই আজি শ্বেয়াৰ কৰিম সেই ভিডিঅ'টোত তোমালোকে পাবা এই মানবিলাক কেনেকৈ উলিয়াব পাৰি মানে চাইন 45 ডিগ্ৰী কস 60 ডিগ্ৰী এখন তালিকা আছে সেই তালিকাখন কেনেকৈ মুখস্থ কৰিব পাৰি তাৰ এটা ভিডিঅ' মই শ্বেয়াৰ কৰিম সেই ভিডিঅ'টো চোৱাৰ পাছত নেক্সট ক্লাছত তোমালোকক মঙলবাৰে মই সেই চেপ্টাৰটো আৰম্ভ কৰিম তোমালোকে আজি ভিডিঅ'টো চাবা হ'ব শুনিছা না কথাটো শুনিছা ঠিক আছে এতিয়া তোমালোকক মই এডভান্স মেথছৰ কিটা আহিলনে জেনেৰেল মেথছ এৰিছো দেই এডভান্স মেথছৰ কিটা আহিলা নাই এডভান্স মেথছৰ কিটা আহিলা নাই